এই ছাগলীটোৱে পাতলা পায়খানা কৰি আছে। তাৰপিছত আজি দুই তিনিদিন আগতে এক জ্বৰ আছিলে, তো মই জ্বৰৰ ঔষধ খাইছোঁ, জ্বৰ ভাল হৈছে, কিন্তু জ্বৰ ভাল হোৱাৰ পাছতে সি ভালকৈ খানাবিলাক খোৱা নাই। আৰু সেইটো যিটো দেখিছে সেইটো এটা মানে ব্ৰিডাৰ হয়, মই ব্ৰিডাৰ হিচাপে ৰাখিম বুলি ভাবিছিলোঁ, কিন্তু ইয়াক আজি চাৰি পাঁচদিন ধৰি চৰ্দি হৈ আছে। তো সেইকাৰণে মই এই তিনিটা ছাগলীক বেলেগকৈ ৰাখিছোঁ আৰু মই দেখাই আছোঁ ভিতৰৰ ছাইডটো। তো মই এই তিনিটা কিয় বেলেগকৈ ৰাখিছোঁ মই আপোনাক সেই কাহিনীটো ক'ম, তো তাৰপিছত চাব পাৰে। তো এইটো আৰু এইটো বেলেগকৈ ৰাখিছোঁ, সেই তিনিটা বেলেগকৈ। আৰু এইবিলাক ছাগলী আপুনি চাব পাৰে, এইটো মোৰ ডাঙৰ ব্ৰিডাৰ হয়, লোকেল ব্ৰিডাৰ, তাৰপিছত এইটো মাইকী ছাগলী, এইটো F1 ক্ৰছ আৰু সেইটো F1 ক্ৰছ, সেইটো মোৰ খাই হয়, আৰু তাত দুজনী মাইকী ছাগলী আছে। তো এই ছাগলীবিলাকক মই বেলেগকৈ ৰাখিছোঁ আৰু সেইবিলাক ছাগলীক মই বেলেগকৈ ৰাখিছোঁ। আৰু এতিয়া মই দেখাই আছোঁ এইটো আজি মানে ভালকৈ ব্ৰাছ শ্ৰাছ লগাই কিনে খুব ধুনীয়াকৈ ধুই দিছোঁ, চাব পাৰে। আৰু মই ইয়াত আজি ছাগলীটো ৰখা নাই, আৰু মই ভিতৰ ছাইডটো আকৌ দেখাই দিওঁ, তো চাব পাৰে। আজি মই আমি ফাৰ্মৰ যিটো চাংঘৰ আছে পানী এনেকুৱাকৈ দি পেলাই খুব ভালকৈ ব্ৰাছ শ্ৰাছ মাৰি ধুই আছোঁ। তো এইটো একচুৱেলি কি হৈছে মই আপোনাক কওঁ, মই লাষ্ট এটা ভিডিঅ' দিছিলোঁ যে মোৰ প্ৰায় এটা ছাগলী মৰিছে, চাৰিটা ছাগলী বেমাৰ হোৱাৰ কাৰণে মই অলৰেডি চেল কৰিলোঁ, আৰু যিকেইটা মই সেই বাহিৰত দেখা পাইছোঁ সেইটো আৰু যিটো ব্ৰিডাৰ আছে সেইটো ইহঁতক বেমাৰৰ চিম্পটমছ আছে। এইটো যিটো আছে আগৰটো, এইটোক আপোনাৰ একেবাৰে পানীৰ নিচিনা পাতল পায়খানা কৰি আছে, সেইটো একো খাব মন কৰা নাই, আৰু ব্ৰিডাৰটোৰ চৰ্দিটো ভাল হোৱা নাই। মানে মই বহু ধৰণৰ ঔষধ খুৱাইছোঁ কিন্তু ব্ৰিডাৰটোৰ চৰ্দিটো ভাল হোৱা নাই। তো সেইকাৰণে মই ইহঁতক আছুতীয়াকৈ ৰাখিছোঁ। মোক সন্দেহ আছে মোৰ ফাৰ্মত হয়তো প্ৰিপিয়াৰ বেমাৰটো মানে ছাগলীবিলাকক পাই আছে, মানে সেইকাৰণে এটাৰ পাছত এটা ছাগলী বেমাৰ হৈ আছে আৰু এইটো খাই হয়, ইও মানে চৰ্দি হৈছিলে, সি কিন্তু সেই খানাটো খাই আছে। তো সেইকাৰণে সেইটোক অকণমান মানে মোক সন্দেহ আছে খালি এইবিলাকক মানে কিবা এটা হৈছে নেকি, সন্দেহ আছে কাৰণে ইহঁতক দুটাক মই বেলেগ কৰিছোঁ। আৰু সেইবিলাক চিম্পটমছ নাই যিবিলাক সেই ঘৰটোৰ ভিতৰত আছে, সেইবিলাকক চিম্পটমছ নাই। তো আপুনি যেতিয়া ফাৰ্মটো আৰম্ভ কৰে আৰু নতুন ছাগলীবিলাক আনে তেতিয়া কি হয়, কিছুমান ছাগলীৰ গাত কিছুমান বেমাৰ আহে। তো সেইকাৰণে আমি প্ৰথমতে দেখিয়েতো আমি চিনি পাব নোৱাৰোঁ যে কোনটো বেমাৰী আছে কোনটো বেমাৰী নাই। তো আপুনি যেতিয়া ফাৰ্মৰ ছাগলী আনিলে আৰু যেতিয়া দেখিব যে কোনোবা এটা ছাগলী কিবা এটা বেমাৰী পাইছে, সেইটো কি কৰিব, গ্ৰুপটোৰ পৰা উলিয়াই বেলেগকৈ ৰাখিব, মানে কোৱাৰেণ্টাইন কৰা, সেইটো বেলেগকৈ ৰাখিব, আৰু যিবিলাক চিম্পটমছ নাই সিহঁতক বেলেগ কৰিব লাগে। তো সেইকাৰণে মই সেই বাহিৰত যিবিলাক ছাগলী মই দেখাইছোঁ অকণ আগতে, পাতল পায়খানা হোৱা, চৰ্দি হোৱা আৰু সেই তিনিটা ছাগলী আজি মই বিক্ৰী কৰি দিম, মানে মোৰ লছ হ'ব। মই যিটো প্ৰাইচত মই কিনিছোঁ ছাগলীটো মই সেই দামটো মই নাপাওঁ, আধা দাম পাম, কিন্তু মোৰ লছ হ'লেও মই কিবা এটা পইচা হ'লেও মই ঘূৰাই পাম। তো মোৰ লছটো অকণমান কম হ'ব, লছটো হোৱাটো 100% হ'ব কিন্তু মোৰ লছটো কম হ'ব। তো এইখিনি ছাগলীক যদি মই সেই ছাগলীকেইটাৰ লগত মই যদি মিক্স কৰি দিওঁ তেতিয়াহ'লে সেই ছাগলীকেইটাৰ গাৰ পৰা এই ছাগলীবিলাকৰ গালৈকেও সেই বেমাৰটো বিয়পিব পাৰে। তো সেইকাৰণে আপোনালোকে যেতিয়া ফাৰ্ম আৰম্ভ কৰিব তো এই বস্তুটো চাব লাগিব। প্ৰথম দুইমাহ বা তিনিমাহ আমাক বহুত কষ্ট হ'ব ছাগলী মানে ফাৰ্মৰ কাৰণে ছাগলীবিলাক মানে চোৱা চিতা কৰিবলৈ, আৰু প্ৰথম অৱস্থাত হয়তো কিছুমান ছাগলী মৰিব পাৰে, কিছুমান ছাগলী বেমাৰী হৈ আধা দামত বিক্ৰী কৰিবলগীয়া হ'ব পাৰে। তো আপোনালোকে সেইটোৰ কাৰণে আপুনি মেণ্টেলি আগতীয়াকৈ প্ৰিপেয়াৰ হ'ব লাগে। ধৰি লওক আপোনাৰ ফাৰ্মৰ যদি বাজেট 50,000 আছে আৰু যদি আপুনি 20 ছাগলী ফাৰ্ম লৈ কিনে ছাগলী ফাৰ্ম আৰম্ভ কৰিব বিচাৰিছে তেতিয়াহ'লে 20ৰ ঠাইত আপুনি 25 কিনিব লাগিব, মানে 5 ছাগলী আপুনি ভাবিব লাগিব যে হয়তো মৰিব বা সেইবিলাক বেমাৰ হ'ব, বা 10 ছাগলী বেমাৰ হ'ব বা মৰিব, তেনেকুৱাকৈ ষ্টাৰ্টিঙত সেইবিলাক সমস্যা আহে। সেইটো সমস্যা মোক আহিছে বা বেলেগক আহিছে এইটো ক'ব জানো, প্ৰত্যেকজন ফাৰ্ম আৰম্ভ কৰা মানুহৰ ক্ষেত্ৰত এইটো আহিব পাৰে। তো সেইটোৰ কাৰণে আমি আগতীয়াকৈ মেণ্টেলি প্ৰিপেয়াৰ থাকিব লাগে। যদি আমি আগতীয়াকৈ মেণ্টেলি প্ৰিপেয়াৰ হৈ নাথাকোঁ আৰু যদি ফাৰ্মত সেই বেমাৰটো আহে তেতিয়া কি হৈ যায়, আমি কি কৰোঁ কি নকৰোঁ অৱস্থা হৈ যায় আৰু আমি ভয় পাই যাওঁ তাত। আৰু সেইকাৰণে বহুত মানুহে কি কৰে, ফাৰ্ম প্ৰথমতে আৰম্ভ কৰে আৰু কেইমাহমান পাছতেই ফাৰ্মটো বন্ধ কৰি দিয়ে, কিয়নো ছাগলীবিলাকৰ মৰ্টেলিটি আৰম্ভ হয়। এতিয়া কথা আহিলে যে এই বেমাৰটো কেনেকৈ বিয়পিলে আৰু কিয় বিয়পিলে, মানে এইবিলাক ছাগলীক মই এতিয়া ভেকচিন কৰিব
সময় পোৱা নাই এক নম্বৰ কথা দুই নম্বৰ কথা হ'ল ইহঁতক মই ছাগলীবিলাক দুটা এটাকৈ মই উঠাই আছিলোঁ তো একলগে বিশটা বা পঁচিছটা ছাগলী কৰি পেলাই মই ভেকচিনেশ্যনটো কৰিম বুলি ভাবি পেলাই মই ছাগলীবিলাক উঠাইছিলোঁ কিন্তু সেই ভেকচিনটো কৰিব টাইম হোৱাৰ আগেই মোৰ ফাৰ্মত বেমাৰটো লাগি গ'ল সেইকাৰণে এইবিলাক ছাগলী তেতিয়া মোৰ মানে ফুল ৰিক্সত আছে এতিয়া হয়তো মোৰ কিছু টকা লছ হ'ব কিন্তু এইবিলাক ছাগলীক যদি মই ট্ৰিটমেণ্ট কৰিব যাওঁ তেতিয়া ট্ৰিটমেণ্টতো মোৰ খৰচ হ'ব আৰু সেই ছাগলীবিলাক যদি মৰি যায় তো সেইটোও পইচা যাব তো সেইকাৰণে মই ট্ৰিটমেণ্টটো কৰিলোঁ কিন্তু মই যিবিলাকক চিম্পটমছটো বাঢ়ি যোৱা যেন লাগিছে সেইবিলাক মই চেল কৰি দি আছোঁ যি দাম পাইছোঁ সেইটো দামতে চেল কৰিছোঁ সেইবিলাক ছাগলীক আকৌ মই মানে ট্ৰিটমেণ্ট কৰি ভাল কৰি ৰাখিম সেইটো মানে ধান্দাত যোৱা নাই যদি মই এইবিলাক ছাগলীক আগতীয়াকৈ ভেকচিন কৰিলোঁহেঁতেন তাৰপিছত যদি বেমাৰে পালেহেঁতেন তেতিয়া মই ছাগলীবিলাক বিক্ৰী নকৰি পেলাই মই ট্ৰিটমেণ্ট কৰি ভাল কৰাৰ চেষ্টা কৰিলোঁহেঁতেন তো এই কথাটো আপোনালোকে বুজি পাব লাগিব যদি আপোনালোকে ভাবিছে যে মই ছাগলী দহটা কিনিম মোৰ ফাৰ্মত দুবছৰ পাছত পঞ্চাছটা হ'ব দুশটা হ'ব তিনিশ হ'ব এইটো ভাবি পেলাই যদি আৰম্ভ কৰিছে আৰু তাৰ মাজতে যদি মৰ্টেলিটি হয় তেতিয়া মানুহ কি হয় ভয় পাই যায় তো সেইকাৰণে মই এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনালোঁ যে এই প্ৰব্লেম চবেই পাব এইটো যিমান এক্সপাৰ্ট থাকক সেই এক্সপাৰ্ট হোৱা মানুহৰ ক্ষেত্ৰতে এই বস্তুটো মানে হৈ যায় তো সেইকাৰণে ভয় পাব নালাগে আপুনি সৰুকৈ আৰম্ভ কৰিব প্ৰথমতে আৰু তেনেকুৱাকৈ ছিলেকশ্যন কৰিব ধৰি লওক মই ওঠৰজনী ছাগলী আছিলে ওঠৰজনীত অলৰেডি মোৰ পাঁচটা গুচি গ'ল তিনিটা বাহিৰত আছে বেমাৰত বেমাৰ পাইছে এইবিলাক মই গুচি যাব তো আঠটা গ'ল আৰু দুটা মানে অকণ অকণ চিম্পটমছ আছে যেন লাগিছে কাৰণে সেই দুটা আকৌ বেলেগকৈ গৈছে তাৰ মানে দহটা সেই দহটা যদি গুচি যায় তেতিয়া মোৰ থাকিব আঠটা সেই আঠটাৰ ভিতৰতো কিছুমান ছাগলী হয়তো পাছত গৈ বেমাৰ হ'ব পাৰে ভেকচিন হোৱাৰ আগে আগে তো সেইবিলাক তেনেকুৱাকৈ আমি কি কৰিব লাগে প্ৰথমতে কিনিলোঁ ধৰি লওক বিশটা তাৰ ভিতৰত মোৰ পাঁচটা বা ছটা ছাগলী ভাল আৰু বেলেগখিনি বেয়া হ'ল তো সেইবিলাক মই চেল কৰি দিলোঁ যিবিলাক ভাল আছে সিহঁতক ৰাখিলোঁ তেনেকুৱাকৈ লাহে লাহে কৰি পেলাই আমি ছাগলীবিলাক বঢ়াব লাগিব আৰু দুই নম্বৰ কথা হ'ল যেতিয়া মই এইবিলাক ছাগলীক ভেকচিনেশ্যন কৰিম সেই ভেকচিনেশ্যন কৰাৰ পাছতো মই ছাগলী ল'ম কিন্তু তেতিয়া কি কৰিম এই ছাগলীৰ লগত মিক্স নকৰোঁ সিহঁতৰ কাৰণে আছুতীয়াকৈ বেলেগকৈ ঘৰ এটা বনাম আৰু সিহঁতক বাহিৰতে দানা দিয়া বাহিৰতে বন্ধা বাহিৰ মানে সেই ৰাতিও সেই বাহিৰতে থাকিব মানে বিছ দিন বা পঁচিছ দিনলৈকে ভেকচিন কৰাৰ বিছ দিন বা পঁচিছ দিনলৈকে সিহঁতে বাহিৰত থাকিব তাৰপিছতে সেই মোৰ যিবিলাক এইবিলাক ধৰি লওক ছাগলীৰ মাজত আকৌ গ্ৰুপটোৰ ভিতৰত আহিব মানে এই বস্তুটো যদি আপুনি ফলো নকৰে তেতিয়াহ'লে আপোনাৰ ফাৰ্মত যিকোনো সময়ত বিপদ আহিব পাৰে তো এইটোৰ কাৰণে আপোনালোকে বস্তুবিলাক অকণমান ছাগলী কিনোতেও চাব লাগে আৰু ছাগলী কিনাৰ পাছতো কিছুমান বেমাৰ আহে তো সেইটোৰ কাৰণে আপুনি মেণ্টেলি প্ৰিপেয়াৰ হৈ থাকিব লাগে তো আজিৰ ভিডিঅ'টো মই জাষ্ট ইনফৰ্মেশ্যন এটা দিবৰ কাৰণে ফোন মানে ভিডিঅ'টো বনালোঁ যে আমাৰ ফাৰ্মত এনেকুৱা টাইপৰ বিপদ যিকোনো ফাৰ্মতে আহিব আৰু এই ফাৰ্ম বিপদৰ পৰা কেনেকৈ আপুনি কমচে কম লছ কৰিব পাৰে তাৰ ওপৰত কেনেকৈ আমি কৰিব লাগিব সেইটো মই লৈ কিনে আজি ভিডিঅ'টো বনালোঁ যদি আপোনালোকক ভিডিঅ' ভাল আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ।